বৰজাৰ বিমান কোঠত এয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। অসমৰ বান পৰিস্থিতি অধ্যয়ন কৰিবলৈ পলম কলহেও অসমত আহি উপস্থিত হৈছে মোদী। বৰজাৰত মন্ত্ৰীসভাৰ সদস্যসকলে প্ৰধানমন্ত্ৰীক উষ্ম আদৰণি জনোৱাৰ পিছত বিশেষ হেলিকপ্টাৰযোগে প্ৰধানমন্ত্ৰী ৰাওনা হয় খানাপাৰা। খানাপাৰাৰ নিকটৱৰ্তী ষ্টাফ কলেজত এয়া অসম চৰকাৰৰ বিষয়াবৰ্গৰ সৈতে মিলিত হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এই আলোচনাত অসম চৰকাৰৰ ফালৰ পৰা শেহতীয়া বান পৰিস্থিতিৰ প্ৰকৃত প্ৰতিচ্ছবি দাঙি ধৰা হয়। কিন্তু প্ৰধানমন্ত্ৰী মোদীয়ে অসমক কি দিলে? পৰ্যাপ্ত পৰিমাণৰ ধন আদায় দিয়া হ'লনে? অসমৰ জনসাধাৰণৰ দাবী প্ৰধানমন্ত্ৰীয়ে পূৰণ কৰিলেনে? পান এতিয়া আপোনালোকৰ বহু কথাত হৈছে যে আজি গুজৰাটৰ কথা অন্যান্য কথা, কিন্তু আমাৰ বানপানী আহিব বুলি ভাবিয়েই জুনৰ 28 তাৰিখে তেখেতে মোকলাই দিছিল 350 কোটি টকা। আৰু এই 350 কোটিৰ লগত যিটো আমি SDRFৰ জৰিয়তে ৰিলিফ ৰিহেবিলিটেশ্যনৰ কাম হাতত লৈছোঁ, তাত আৰু 250 কোটি টকা তৎকালীনভাৱে মোকলাই দিব। এই 600 কোটি টকা আমি এইবাৰ বানৰ মোকামিলা কৰিবৰ কাৰণে তেখেতৰ পৰা ইতিমধ্যে 350 কোটি আৰু 250 কোটি 600 কোটি টকা আমি তাৰ পৰা পাইছোঁ। স্থায়ী সমাধানৰ ওপৰত তেখেতে বিশেষকৈ গুৰুত্ব আৰোপ কৰে আৰু তাৰ কাৰণে তেখেতে এটা হাই পাৱাৰ গ্ৰুপ আৰু গোটেই ব্ৰহ্মপুত্ৰ নদীৰ গতিবিধি ষ্টাডি কৰি বানপানীৰ সমস্যাৰ স্থায়ী সমাধানৰ কাৰণে 100 কোটি টকাৰ এটা প্ৰকল্প ঘোষণা কৰে, যিটোৰ জৰিয়তে ব্ৰহ্মপুত্ৰখনৰ গতি আৰু ব্ৰহ্মপুত্ৰখন ষ্টাডি কৰা হ'ব আৰু কেনেকৈ তাৰ পৰা লং টাৰ্ম চলিউশ্যন ওলাব পাৰে তাৰ কাৰণে তেখেতে আজি 100 কোটি টকা ঘোষণা কৰে। প্ৰশ্ন হয়, প্ৰধানমন্ত্ৰীয়ে প্ৰদান কৰা 250 কোটি টকা ক'ত? বানপানী সমস্যা সমাধানৰ বাবে এই ধন আদায় দিয়া হৈছিল নেকি? এয়া কোনো নতুন ঘোষণা নহয়, এয়া SDRFৰ ধন। প্ৰতি বছৰে কেন্দ্ৰই SDRFৰ ধন আদায় দিয়ে। ইয়াৰ পূৰ্বে জুন মাহত 350 কোটি টকাৰ SDRFৰ ধন আদায় দিয়া হৈছিল। ডিচেম্বৰ মাহত আদায় দিব লগা ধন আগতীয়াকৈ আদায় দিলে প্ৰধানমন্ত্ৰী মোদীয়ে। SDRFৰ ধন কেৱল সাহায্যতে ব্যৱহাৰ কৰিব পাৰি, SDRFৰ ধনৰে মেৰামতিৰ কাম কৰিব নোৱাৰি। প্ৰধানমন্ত্ৰীয়ে নতুন ঘোষণা কি কৰিলে? উত্তৰ পূৰ্বাঞ্চলৰ বান সাহাৰ্যৰ লগত যুঁজিবৰ কাৰণে শ্বৰ্ট টাৰ্ম মেজাৰ ৰিলিফ আৰু ৰিহেবিলিটেশ্যনৰ কাৰণে আজি উত্তৰ পূৰ্বৰ ৰাজ্যসমূহৰ কাৰণে তেখেতে 2000 কোটি টকাৰ এটা অনুমোদন আগবঢ়াইছে। তাৰ উপৰিও অসম চৰকাৰক একেবাৰে ইমিডিয়েটলি বান সাহাৰ্যৰ লগত যুঁজিবৰ কাৰণে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে আমাক 300 কোটি টকা আগত দিছিলে, আজি আৰু অতিৰিক্ত 250 কোটি টকা মুকলি কৰি দিয়াৰ বাবে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছে। হিমন্ত বিশ্ব শৰ্মাই দাবী কৰা মতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ বাবে মোদীয়ে 2000 কোটি টকা আদায় দিছে, কিন্তু কোনখন ৰাজ্যই কিমান পাব সেয়া প্ৰধানমন্ত্ৰীয়ে ঘোষণা কৰা নাই। কিন্তু এইখিনি সময়তেই অসম চৰকাৰৰ জলসম্পদ মন্ত্ৰী কেশৱ মহন্তই ভিন্ন ব্যাখ্যা আগবঢ়াইছে। না না, এইটো নর্থ ইষ্টৰো ইয়াত এটা ভাগ থাকিব, কিন্তু মানে স্পেশিয়ালি আমি 1200 কোটি টকা তাৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাম কৰিবলৈ দিছে। ইয়াৰ উপৰি ইনফ্ৰাষ্ট্ৰাকচাৰ না না, এইটো টকা আমাক ভাগ কৰি দিয়া নাই আজি, কিন্তু 2000 কোটি টকা যিটো এনাউন্স কৰিছে ইয়াৰ হয়তো নৰ্থ ইষ্টৰ কথা থাকিব পাৰে, কিন্তু আমি 2000 কোটি টকা ইয়াত মুঠতে আজিৰ যিটো ঘোষণা সেইটো 2000 কোটি টকা। কেশৱ মহন্তই দাবী কৰে 2000 কোটি টকাৰ ভিতৰৰে 1200 কোটি টকা কেৱল অসমক দিয়া হৈছে। কিন্তু কেশৱ মহন্তৰ বক্তব্য কিমান সত্য? এয়া প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ ৱেবছাইট। এই ৱেবছাইটত প্ৰধানমন্ত্ৰী কাৰ্যালয়ে স্পষ্টভাৱে কৈছে অসম, অৰুণাচল, মণিপুৰ আৰু নাগালেণ্ডৰ মুখ্যমন্ত্ৰী আৰু মিজোৰামৰ স্মাৰকপত্ৰৰ ভিত্তিত বানাক্ৰান্ত অঞ্চলত 2000 কোটি টকা দিয়া হৈছে। 1200 কোটি টকা দিয়া হৈছে উত্তৰ পূৰ্বৰ আন্তঃগাঁথনিৰ বাবে। পথ দলং নিৰ্মাণ মেৰামতি আদিত এই ধন ব্যয় হ'ব। অসমৰ বাবে 1200 কোটি টকা দিয়া হৈছে বুলি প্ৰধানমন্ত্ৰীয়ে কোৱা নাই। ব্ৰহ্মপুত্ৰৰ পানী বহন ক্ষমতাৰ বাবে 400 কোটি টকা দিয়া হৈছে।
প্রধানমন্ত্রীর কার্যালয়ের মতে 250 কোটি টাকা এস ডি আর এফর দিয়া হয়েছে। এই ধন আগতে ধার্য করে থাকা হয়েছিল। এইখিনতে প্রশ্ন হয়, 2000 কোটি টাকার 400 কোটি টাকা ব্রহ্মপুত্রর বাবে দিয়ার নামত আসলতে ব্রহ্মপুত্রর খননের বাবেহে দিয়া হয়েছিল? খননের গবেষণার বাবে 100 কোটি টাকা দিয়া হয়েছিল। অর্থাৎ বান সাহায্যের নামত দিয়া 2000 কোটি টাকার 400 কোটি টাকা খননের টাকা। এনে অবস্থাত কণা হাঁহক বটন দিয়ার নিচিনাক কোনো সাহায্য নীতি কার্যতা অসমবাসীক প্রতারণা করলে প্রধানমন্ত্রী নরেন্দ্র মোদী। নীরবে থাকিল সর্বানন্দ সোণোৱাল নেতৃত্বাধীন পরিবর্তনকামী সরকারখন। অসম আগমনের যে ফলাফল, সেই ফলাফলে আসলতে অসমীয়া জাতিক অসমবাসী রাইজক আশাহত করলে। অসমবাসী রাইজে আশা করেছিল যে বানপানী সমস্যার রাষ্ট্রীয় সমস্যা হিসাবে ঘোষণা করে ইয়ার স্থায়ী সমাধানের দায়িত্ব কেন্দ্রীয় সরকারে গ্রহণ করব, কিন্তু তার বিপরীতে তেখেতে অসমের বানপানীর কারণে কেবল 250 কোটি টাকার এস ডি আর এফর যেটা নিয়মীয়া পুঁজি তাক অনুমোদন করে থ গেছে। তার বাইরে অসমের কারণে আসলতে একুয়ে তেও নিদিলে। দ্বিতীয় বস্তুটো হল যে তেখেতে 2000 কোটি টাকা উত্তর পূর্বাঞ্চলের কারণে যেটো অনুমোদন দিছে, সেই অনুমোদনটো তার 1200 কোটি টাকা অঞ্চলটোর আন্তঃগাঁথনি নির্মাণের কারণে তেখেতে প্রদান করার কথা কৈছে। আর বাকি 800 কোটি টাকা যদি আমি 8খন রাজ্য উত্তর পূর্বাঞ্চলের 8খন রাজ্যের মাজত বিতরণ করো, তাহলে 100 কোটি টাকা কইহে মাত্র পড়ব। ব্যুরো রিপোর্ট, আসাম টক।